আজি অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা আমাৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা সম্পৰ্কীয় 11-12 ই ছাৰ্ভিচ মুকলি কৰা হৈছে আৰু এতিয়া পৰ্টেলৰ জৰিয়তে এই 12টা সেৱা মই আপোনালোকক নামখিনি কৈ দিব বিচাৰোঁ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ডুপ্লিকেট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট ডুপ্লিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট আৰু পাৰ্মিশ্যন ফৰ এডমিশ্যন ইন হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ যিটো গেপ পাৰ্মিশ্যন থাকে ট্ৰেন্সফাৰ অৱ ৰেগুলাৰ ষ্টুডেণ্টছ এডমিট কাৰ্ডৰ শুধৰণি কাৰেকশ্যন অৱ পাছ চাৰ্টিফিকেট কাৰেকশ্যন অৱ মাৰ্কশ্বিট ডুপ্লিকেট এডমিট কাৰ্ড ডুপ্লিকেট পাছ চাৰ্টিফিকেট ডুপ্লিকেট মাৰ্কশ্বিট এইসমূহ উলিয়াবৰ কাৰণে কোনো ব্যক্তি আমাৰ বামুণী মৈদামৰ কাৰ্যালয়লৈ আহিব নালাগে এইটো হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ পৰ্টেলৰ জৰিয়তে সকলোৱে নিজৰ নিজৰ স্থানৰ পৰাই আবেদন কৰিব আৰু তেওঁলোকে তেওঁলোকৰ ঘৰৰ ডোৰ ষ্টেপত এই সেৱাসমূহ লাভ কৰিব ইয়াৰ কাৰণে তেওঁলোকে এটা ফিজ সেইটো অনলাইন ই পে'মেণ্ট যোগে তেওঁলোকে ফিজ এটা দিব আৰু সেৱাখিনি লাভ কৰিব আৰু এই 12টা ই সেৱা আৰম্ভ কৰাৰ কাৰণে মই অসম মাধ্যমিক শিক্ষা কি কয় হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলক মোৰ ফালৰ পৰা মই তেওঁলোকক অভিনন্দনো জনাইছোঁ আৰু মই ধন্যবাদো জ্ঞাপন কৰোঁ হায়াৰ ছেকেণ্ডেৰী ফলাফলো ওলাবৰ সময় হৈ আছে কিন্তু যেনেকৈ কেতিয়া ওলাব কেতিয়া ওলাব বুলি কৰি মানে আমি উৎকণ্ঠা সৃষ্টি কৰি একো লাভ নাই যেতিয়া ওলাবৰ সময় হৈ ওলাব তাক লৈ আগতীয়াকৈ আমি হেৰি কৰাৰ উৎসুকতা প্ৰকাশ কৰাৰ মোৰ কোনো প্ৰয়োজন নাই